ৰশ্মিতা বৰুৱা মই নিজবৰগাঁৱৰ পৰা আহিছোঁ মই শ্বহীদ মণিৰাম একাডেমি স্কুলত পঢ়োঁ মই সৰুৰে পৰা গান গাই ভাল পাওঁ যোৱা খেল মহাৰণ সাংস্কৃতিক মহাসংগ্ৰামত মই পঞ্চায়ত লেভেলত ফাৰ্ষ্ট পাইছিলোঁ ব্লক লেভেলত আৰু জিলা পৰ্যায়ত মই ছেকেণ্ড পাইছিলোঁ মই ষ্টেট লেভেললৈকে গৈছিলোঁ কিন্তু প্ৰাইজ নাপালোঁ তেতিয়া মোৰ হাৰমনিয়াম তবলা এইবিলাক গাইছিল কিন্তু মিষ্টাৰ ছাৰ অশোক সিঙাল ছাৰে মোক এতিয়া তবলা হাৰমনিয়াম দিছে আৰু যাতে মই এইবাৰ ভালকৈ শিকি অহা বছৰ প্ৰাইজটো পাওঁ এতিয়া যদি তবলা আৰু কি লাগে বা হাৰমনিয়াম কম দামৰ মোবাইল এটা ধৰ মিউজিক দি গান ভাল মোবাইল এটা কম দামী কি ভাল মোবাইল এটা ঠিক হ'ব যা ফিনিশ মোবাইল মোবাইল লগত থাক আৰু যদি নিদিয়ে মোক জনাই দিবি এই না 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 ওলাজি আগবঢ়ি কার জানু পরহর ফুলি উঠে মোর মাধই মালতি পাহি কার জানু পরহর ফুলি উঠে মোর মাধই মালতি পাহি নমস্কার মোর নাম জেসমিনা বড়ো মই নিজবৰগাঁৱৰ পৰা আহিছোঁ মই শ্বহীদ মণিৰাম একাডেমি স্কুলত পঢ়োঁ মই সৰুৰে পৰা গান গাই ভাল পাওঁ যোৱা খেল মহাৰণ সাংস্কৃতিক মহাসংগ্ৰামত মই পঞ্চায়ত লেভেলত ফাৰ্ষ্ট পাইছিলোঁ ব্লক লেভেলত আৰু জিলা পৰ্যায়ত মই ছেকেণ্ড পাইছিলোঁ মই ষ্টেট লেভেললৈকে গৈছিলোঁ কিন্তু প্ৰাইজ নাপালোঁ তেতিয়া মোৰ হাৰমনিয়াম তবলা এইবিলাক গাইছিল কিন্তু মিষ্টাৰ ছাৰ অশোক সিঙাল ছাৰে মোক এতিয়া তবলা হাৰমনিয়াম দিছে আৰু যাতে মই এইবাৰ ভালকৈ শিকি অহা বছৰ প্ৰাইজটো পাওঁ এতিয়া যদি তবলা আৰু কি লাগে বা হাৰমনিয়াম কম দামৰ মোবাইল এটা ধৰ মিউজিক দি গান ভাল মোবাইল এটা কম দামী কি ভাল মোবাইল এটা ঠিক হ'ব যা ফিনিশ মোবাইল মোবাইল ইয়াৰ লগত থাক আৰু যদি নিদিয়ে মোক জনাই দিবি এই না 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 ওলাজি আগবঢ়ি কার জানু পরহর